সংগীত কলা একাডেমীৰ উদ্যোগত আমি সাতদিনীয়া কৰ্মশালা আয়োজন কৰিছোঁ। প্ৰথম তিনিদিন লোকগীত সম্পৰ্কীয় আৰু পিছৰ তিনিদিন হৈছে অসমীয়া যিবিলাক চিৰসেউজীয়া গীত সেইবিলাকৰ ওপৰত হ'ব কৰ্মশালা। প্ৰথম তিনিদিন লোকগীতৰ কৰ্মশালাৰ প্ৰশিক্ষক হিচাপে আমি বিশিষ্ট লোকশিল্পী গোলাঘাটৰ শ্ৰীযুতা ৰুমি শইকীয়া বাইদেউ আমাক শিক্ষাদান কৰিছে আৰু পিছৰ তিনিদিনৰ বাবে অসমীয়া চিৰসেউজ গীতৰ প্ৰশিক্ষক হিচাপে নীলোৎপল গায়নে অংশগ্ৰহণ কৰিব। সাতদিনৰ দিনা তাৰমানে সামৰণি অনুষ্ঠান হ'ব, মানপত্ৰ প্ৰদান আৰু এটা সাংস্কৃতিক অনুষ্ঠান এটা হ'ব। সকলো শিক্ষক প্ৰশিক্ষক আৰু অভিভাৱক আৰু গোটেই প্ৰশিক্ষাৰ্থীসকলক লৈ পেলাই আমি সকলো বোকাখাটৰ ৰাইজক নিমন্ত্ৰণ জনাইছোঁ ইয়াৰ যোগেদি, আপোনালোকৰ যোগেদি। প্ৰশিক্ষাৰ্থীসকলৰ আজি 32-35 জনমান হৈছে আৰু কাইলৈ আৰু 2 জনমান বাঢ়িব বুলি আমি গম পাইছোঁ যিহেতু প্ৰথম দিন। গতিকে আহিব আৰু আমি আশ কৰিছোঁ। উজনি অসমৰ যিখিনি লোকগীত আছে সেইখিনিৰ ওপৰতে বেছি গুৰুত্ব দিছোঁ। তথাপিতো ছাত্ৰ ছাত্ৰীসকলে যিহেতু লোকগীত বুলি ক'লে কামৰূপীয়া লোকগীতে বুজে বা গোৱালপৰীয়া লোকগীতে বুজে, যে লোকগীত বুলি ক'লে যে আমাৰ বিয়ানাম আইনামবিলাকো লোকগীতৰ কথাটো তেওঁলোকে খুব ভালদৰে নাজানে বা তেওঁলোকক কোৱাও হোৱা নাই। সেইকাৰণে গোটেইবিলাক লোকগীত কোনখিনিৰ ভিতৰত মানে কোনবোৰ গীত মানে লোকগীত হিচাপে আমি কওঁ মানে লোকগীত হয় সেই কথাখিনি বুজাম বুলি ভাবি পেলাই মই তেওঁলোকৰ ওচৰত এই উজনি অসমৰ গীতৰ ওপৰত বেছি গুৰুত্ব দিম বুলি ভাবিছোঁ। সংগীতৰ জগতত লোক সংস্কৃতিৰ লোকগীতৰ অৱস্থাটো বুলি ক'বলৈ হ'লে নতুন শ্ৰেণীৰ মাজত অনীহা দেখা যায় আৰু নতুন গীতৰ যেতিয়া লোক সংগীত প্ৰচুৰ পৰিমাণে থাকিব আমাৰ ভঁৰাল চহকী হ'ব, লোক সংগীত সৃষ্টি হ'বও লাগিব। যিহেতু সৃষ্টিৰ গতিটো স্থবিৰ হোৱা যেন পৰিলক্ষিত হয় সেইকাৰণেই মানে লোকগীতৰ আগৰখিনিকে চৰ্চা যি কৰি আছে নতুন লোকগীত তেনেকুৱা ধৰণে যে হৈছে এইটো বহুত কম, মানে গতিটো ধীমা গতি। আৰু ইয়াৰো এটা কাৰণ আছে, কাৰণ মধ্যযুগীয় সময়ত যিখিনি লোকগীতৰ আছিলে সেই সময়ত অসমৰ সৰহসংখ্যক মানুহে গ্ৰাম্য মানে কৃষিজীৱী সমাজখন কৃষিৰ ওপৰত নিৰ্ভৰশীল আছিলে। 80% কৃষিৰ ওপৰত নিৰ্ভৰ কৰাৰ কাৰণে কৃষিৰ লগত জড়িত যিবিলাক উৎসৱ পাৰ্বণ আছিলে সেইবিলাকৰ পৰাই গীত মাতবোৰ বা আচাৰ অনুষ্ঠানবোৰ গঢ় লৈ উঠিছিলে। কিন্তু বৰ্তমান কালত যন্ত্ৰযুগত বেছি প্ৰাধান্য হৈ অহা, প্ৰগতিৰ পথত অহাৰ লগে লগে যন্ত্ৰৰ ওপৰত বেছি গুৰুত্ব দিয়াৰ কাৰণে সেই অৱস্থাটো কিছু কমি আহিছে আৰু নতুন সংগীতেও ইয়াক কিছু ধৰণে অসুবিধাত পেলাইছে বুলি ভাবোঁ, আহত কৰিছে। যিহেতু কাৰণে এইবোৰ গীত মাত গোৱাতকৈ বেলেগ গীত মাতত জনপ্ৰিয়তা বেছি বুলি আমাৰ নৱপ্ৰজন্মই ভাবিবলৈ লৈছে। আচলতে এইবোৰ চিৰসেউজীয়া গীতবিলাক সদায় চিৰসেউজ আৰু সদায় থাকিবই।